হ্যালো বন্ধুসকল, কি খবর আপোনালোকৰ? আশা কৰিছোঁ সকলে ভালে আছে আৰু ময়ো ভালে আছোঁ। তো বন্ধুসকল, আজি আহিছোঁ এটি বিষয় লৈ। সেইটো বিষয়টো ইতিমধ্যে আপোনালোকে গমেই পাইছে, আমাৰ অসম গভৰ্ণমেণ্টৰ পৰা ছেকেণ্ড ৰাউণ্ড ষ্টাৰ্ট কৰিছে, যিটো হ'ল বাল্য বিবাহ, অবৈধ স্বামী বুলি যাক পৰিচয় দিছে সেয়া হৈছে বাল্য বিবাহ। তো বন্ধুসকল, আমি বাল্য বিবাহৰ বিষয়ে হয়তো আজি অলপ আলোকপাত কৰিম বন্ধুসকল। তো হয়তো আপোনালোকে মন দি শুনিব আৰু হয়তো হয়তো হ'ব অলপ ভাল লাগিব, আৰু যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় শ্বেয়াৰ কৰিব আৰু আনকো এইবোৰ তথ্য জানিবলৈ অলপ সহায় কৰিব বুলি আশা ৰাখিছোঁ। তো বন্ধুসকল, ইতিমধ্যে মই আৰু এটা ব্লগ বনাইছিলোঁ, যিটো হ'ল হাছিনা বাইদেউৰ লগত। আমাৰ অসম গভৰ্ণমেণ্টৰ পৰা যি এক নাম দি ওলাইছে সেইটো হৈছে অবৈধ স্বামী। অবৈধ স্বামী বুলি কাক কোৱা হয়? অবৈধ স্বামীটো মই কোনোদিন শুনাও নাই আৰু হয়তো শুনাও নাছিলোঁ। অবৈধ স্বামীটো হ'বই নোৱাৰে, কিহৰ কাৰণে হ'ব নোৱাৰে? তো বন্ধুসকল, এই বাল্য বিবাহ নামত যিবোৰ ছেকশ্যন লগায় আৰু যি হিচাপে এৰেষ্ট কৰিছে আমি দেখিবলৈ পাইছোঁ। দুদিনমান আগতে আমাৰ নামনি অসমত যেনেকুৱা ধুবুৰী, বঙাইগাঁও, বৰপেটা আদি অঞ্চলত কিছুমান অবৈধ স্বামীক, মানে কিছুমান স্বামীক গ্ৰেপ্তাৰ কৰি আনিছে, যাৰ কাৰণ হৈছে বাল্য বিবাহ। তো বাল্য বিবাহৰ কাৰণে এৰেষ্ট কৰিছিলে। বাল্য বিবাহ বুলি কাক কয় আমি হয়তো সকলোৱে জানো, যিটো হ'ল ল'ৰাটো যদি 21 বছৰ নহয় আৰু ছোৱালীজনী যদি 18 বছৰ নহয় তেতিয়া বাল্য বিবাহ হ'ব পাৰে। কিন্তু ইয়াত এটা কথা আছে, ল'ৰাটোৰ যদি 21 বছৰ হৈছে কিন্তু ছোৱালীজনীৰ 18 বছৰ হোৱা নাই তথাপি কিন্তু বাল্য বিবাহ হ'ব। বাট যদি ছোৱালীৰ 18 বছৰ হৈছে, ল'ৰাৰ যদি 21 বছৰ হয় তথাপি কিন্তু বাল্য বিবাহ আণ্ডাৰতে পৰিব। যেনে বন্ধুসকল, এইবোৰ বিবাহৰ নামত যি এৰেষ্ট কৰি আছে আৰু ধৰি আনিছে, মেইনলি কেইটামান ছেকশ্যন লগাইছে আৰু সেই ছেকশ্যনবোৰ হৈছে মেইনলি আমি দেখিবলৈ পোৱা মতে আৰু যিবোৰ কেছ আমাৰ ওচৰত আহিছে সেইবোৰ চাই মই কৈছোঁ। সেইবোৰ ছেকশ্যন হৈছে মেইনলি বন্ধুসকল, বাল্য বিবাহ নিষিদ্ধকৰণ আইন 2006 যিটো আইন বলবৎ কৰিছিলে সেই আইনৰ মতে বন্ধুসকল। তো সেই হিচাপে ছেকশ্যন 3টা লগাই মেইনলি সেই ছেকশ্যন 3টা হৈছে বিশেষকৈ আমি জানিব পৰা মতে ছেকশ্যন হৈছে ছেকশ্যন 9, 10 এণ্ড 11। কেতিয়াবা 12 লগায় কিন্তু 9, 10, 11 বেছিকৈ লগায়। এতিয়া 9ত কি আছে, 10ত কি আছে আৰু 11ত কি আছে সেই বিষয়ে হয়তো অলপ আলোচনা কৰিম বন্ধুসকলে। এইটো আপোনালোকে মন দিব, ছেকশ্যনবোৰ মানে হৈছে ধাৰা, আমি যে ধাৰা বুলি কওঁ সেইটো হৈছে ধাৰা। তে ছেকশ্যন 9ত পানিছমেণ্ট ফৰ মেল এডাল্ট মেৰিং এ চাইল্ড, মানে এইটোৰ অৰ্থ আমি এনেকৈ ক'ব পাৰিব আৰু অৰ্থ মই শুভভ কৈ দিছোঁ, সেইটো হৈছে হান্নানুল আহমেদদাই এটি ট্ৰেঞ্চলেশ্যন কৰিছে চাইল্ড মেৰিজ এক্টটো, সেই ট্ৰেঞ্চলেশ্যনৰ পৰা মই শুভভ কৈ আছোঁ। তে ছেকশ্যন 9ত কৈছে, এটা শিশুক বিবাহ কৰোৱা প্ৰাপ্তবয়স্ক পুৰুষৰ বাবে শাস্তি, যি ব্যক্তি 18 বছৰ ঊৰ্ধৰ এজন প্ৰাপ্তবয়স্ক পুৰুষ হৈ এখন বাল্য বিবাহৰ চুক্তি কৰে তেওঁ সশ্ৰম কাৰাদণ্ডৰে দণ্ডিত হ'ব, যিটো 2 বছৰ পৰ্যন্ত হ'ব পাৰে বা জৰিমানাৰে দণ্ডিত হ'ব, যি 1,00,000 টকা পৰ্যন্ত হ'ব পাৰে বা উভয়ে দণ্ডেৰে দণ্ডিত হ'ব। মানে কথা বুজি পাইছে, মই সম্পূৰ্ণ শুদ্ধ অসমীয়াত হয়তো ক'বলৈ চেষ্টা কৰিছোঁ। এইটো হৈছে যদি এটা প্ৰাপ্তবয়স্ক লোকে, যিটো ক'লোঁ যে ল'ৰাটোৰ যদিও 21 বছৰ হৈছে বা 18 বছৰ হৈছে কিন্তু ছোৱালীজনী হোৱা নাই, তেওঁ যদি বিয়া পাতে তাৰ কাৰণেও 2 বছৰ পানিছমেণ্ট হ'ব পাৰে। পানিছমেণ্ট মানে শাস্তি হ'ব পাৰে, জেল হ'ব পাৰে, 2 বছৰ জেল হ'ব পাৰে বন্ধুসকল। তো আৰু আৰু এটি ছেকশ্যন হ'ল ছেকশ্যন 10, মানে ধাৰা নাম্বাৰ 10 নম্বৰ ধাৰাতে। 10 নম্বৰ ধাৰাত কি কৈছে, পানিছমেণ্ট ফৰ ছলেমনাইজ এ চাইল্ড মেৰেজ, মানে বন্ধুসকল আপোনালোকে বুজি পাইছে যে এখন বাল্য বিবাহ অনুষ্ঠিত কৰাৰ বাবে শাস্তি, এখন বাল্য বিবাহ যদি অনুষ্ঠিত কৰা হয় তাৰ বাবে কি শাস্তি হ'ব পাৰে সেই বিষয়ে মই হুবহু কৈ দি আছোঁ। যিজনে কোনো বাল্য বিবাহ সম্পাদন কৰে, পৰিচালনা কৰে, বাল্য বিবাহ অনুষ্ঠিত কৰাৰ নিৰ্দেশ দিয়ে বা উচতনি দিয়ে তেওঁ সশ্ৰম কাৰাদণ্ডতে দণ্ডিত হ'ব, যিটো 2 বছৰ পৰ্যন্ত হ'ব পাৰে আৰু জৰিমানাৰে দণ্ডিত হ'ব, যিটো 1,00,000 টকা পৰ্যন্ত হ'ব পাৰে, যদিহে তেওঁ প্ৰমাণ কৰিব নোৱাৰে যে বিবাহখন এখন বাল্য বিবাহ নাছিল বুলি তেওঁৰ বিশ্বাস কৰাৰ কাৰণ আছিল। বন্ধুসকল আপোনালোকে বুজি পাইছে যে এনেকুৱা বিয়া যদি কোনোবাই উচতনি দিয়ে বা কোনোবাই নিৰ্দেশ দিয়ে বা কাৰোবাৰ জৰিয়তে বা কোনোবাই পৰিচালনা কৰে, ঠিক সেনেকুৱা ক্ষেত্ৰতো কিন্তু তেওঁৰ 2 বছৰ পানিছমেণ্ট হ'ব পাৰে, 2 বছৰ জেল হ'ব পাৰে। আৰু এইবোৰ ক্ষেত্ৰত কোন কোন মানুহ পৰিব, আমাক কিছুমানে কয় যে বাল্য বিবাহ কৰিছে ল'ৰাটোৱে বা ছোৱালীজনী, কিন্তু আমি কিয় পানিছমেণ্ট পাব লাগে, আমাক কিয় এৰেষ্ট কৰিছে? সেইবোৰ কাৰণ হৈছে, সেইবোৰ কাৰণতে হ'ল ধাৰাটো বনাইছে 10 নম্বৰ আইন। তে 10 নম্বৰত এইটো কথাই কৈছে যে যদি কোনোবাই পৰিচালনা কৰে, মানে কাজী হওক, অন্যান্য কিছুমান মানুহ আছে, সেইবোৰ মানুহ যদি এইবোৰ ক্ষেত্ৰত জড়িত থাকে তেওঁলোকে কিন্তু ইয়াত এৰেষ্ট হ'ব পাৰে। 11 নম্বৰ ধাৰা হৈছে
Section 11, punishment for promoting or permitting solemnize of child marriage. The Bondhokal Heti Kotha Koli Apna Lokok, the Bibar Khetrot, Judy Ballo Biba Unistito Kora Utsa Jugua Ba Unumuti Dear Babe Hasti. Heto Kotha Koyulu is Kunmajo the Unumuti Dear Bakunmajo the Utsa Jugua, the Bea Pata Ekonohoi Amiasu, Puniki Korehe Nuka Kavatam and Gowns with Bishop Gihoni Posa. He will get through keep punishment hope, but he to my Hubo Puyasu. Subsection 1. যত এটি হিহুই এখন বাল্য বিবাহৰ চুক্তি কৰে হিহু দায়িত্বত থকা যিকোনো ব্যক্তি পিতৃ মাতৃ বা অভিভাৱক বা অন্য কোনো ব্যক্তি বা অন্য কোনো ক্ষমতাত আইনী বা বেআইনী হক বা কোনো ব্যক্তি সংস্থা বা ব্যক্তি সংগঠনৰ কোনো সদস্য অন্তৰ্ভুক্ত কৰি যে বিবাহত উৎসাহ যোগাবলৈ কোনো কাৰ্য কৰে বা ইয়াক অনুষ্ঠিত কৰিবলৈ অনুমতি দিয়ে বা এখন বাল্য বিবাহ যোগান বা অংশগ্ৰহণ হও ইয়াক অনুষ্ঠিত কৰাৰ বাধা প্ৰদান কৰিবলৈ অবহেলাৰ বাবে ব্যৰ্থ হয় তে হস্ত্ৰম কাৰাদণ্ডৰতে দণ্ডনীয় হ'ব যেটো 2 বছৰ পৰ্যন্ত হ'ব পাৰে আৰু জৰিমানাৰেও দণ্ডিত হ'ব যেটো 1 লাখ টকা পৰ্যন্ত হ'ব পাৰে তে বন্ধুসকল আপোনালোকে একদম স্পষ্ট ভাষাৰে বুজি পালে কথাকাৰ এনেকুৱা ধৰণে হয় যে যদি কোনোবাই এই বিয়াৰ ক্ষেত্ৰত এই বাল্য বিবাহৰ ক্ষেত্ৰত উৎসাহ যোগায় বা অনুমতি দিয়ে যেনেকুৱা গাৰ্জেনবোৰ ইয়াত পৰিব নিশ্চয় বা বন্ধুবৰ্গবোৰ পৰিব বা কোনোবা সাক্ষী চাক্ষী যদি দিয়ে সেইবোৰ মানুহ ইয়াত পৰি যাব তো সেইবোৰ ক্ষেত্ৰতো তেওঁ কিন্তু দুবছৰৰ বাবে পানিছমেণ্ট হ'ব পাৰে বাট ইয়াত এটা কথা আছে চৰ্ত আছে সেইটো হ'ল যে চৰ্ত থাকে যে কোনো মহিলা কাৰাদণ্ডৰে দণ্ডিত নহ'ব কিন্তু যদি মহিলা হয় তেতিয়া মা বা ডাঙৰ ভনী বা কি ভাবি সিস্টার ইন ল তো এনেকুৱা টাইপৰ মানুহ যদি থাকে জড়িত থাকে তেওঁলোকে কিন্তু কাৰাদণ্ডৰে দণ্ডিত নহ'ব অৰ্থাৎ মানে তেওঁ কিন্তু হয়তো ফাইন দিব লগা হ'ব পাৰে এনেকুৱা আছে কিন্তু এটো উল্লেখ নাই মানে জাস্ট ইয়াত খালি এটা অথে লেখা আছে প্ৰভাইডেড ডেট নো ওমেন শ্যাল বি পানিশেবল উইথ ইমপ্ৰিজনমেণ্ট এইখিনি কথা লেখা আছে আৰু সাবছেকশ্যন 2 তে এইখিনি কথা ক'লে যে সেকশ্যন 11 ৰ সাবছেকশ্যন 2 এই ধাৰাৰ উদ্দেশ্য কোনো বিপৰীত প্ৰমাণ নোহোৱাকৈ ধৰি লোৱা হ'ব যে য'ত এটি নাবালক শিশুৱে এখন বিবাহ চুক্তি কৰিছে এনে নাবালক শিশুৰ দায়িত্বত থকা ব্যক্তিয়ে বিবাহ সম্পন্ন কৰা বা ইয়াক বাধা প্ৰদান কৰিবলৈ অৱহেলাৰ বাবে ব্যৰ্থ হৈছে তে আপোনালোকে এইটো কথাও বুজি পালে যে যেতিয়ালৈ মানে বিবাহখন প্ৰুফ নহ'ব বা সেই বিবাহখন কৰোৱাৰ ক্ষেত্ৰত যদি কোনোবাই বাধা নিদিয়ে বা বাধা দিয়াৰ ক্ষেত্ৰত অৱহেলা কৰিছে তেনেকুৱা ক্ষেত্ৰ তেনেকুৱা কাম কৰিলেও হয়তো আইনমতে দণ্ডনীয় হ'ব তো বন্ধুসকল হয়তো ব্লগটো বেছি দীঘলীয়া হৈ যাব কিন্তু এইবোৰ ক্ষেত্ৰত এই ধাৰা লগোৱাৰ পিছতো আৰু এটি ধাৰা লগাই সেইটো হৈছে পক্সো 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 মানে কি এতিয়া পক্সো হৈছে প্ৰটেকশ্যন অফ চাইল্ড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্স এক্ট 2012 বন্ধুসকল বুজি পাইছে এইবোৰ ক্ষেত্ৰত ছেকশ্যন 4 লগাই ছেকশ্যন 6 লগাই তাতে বহুত ডাঙৰ ডাঙৰ পানিছমেণ্ট হ'ব পাৰে কিহৰ কাৰণে যেতিয়া মানে 14 বছৰ তলৰ শিশুক মানে 18 বছৰ তলৰ ছোৱালীক যদি কেতিয়াবা শাৰীৰিকভাৱে নিৰ্যাতন চলোৱা হয় বা মানে ক'বলৈ গ'লে ৰেপ কৰা হয় তেতিয়া কিন্তু এইবোৰ পক্সো লাগি যাব পাৰে আৰু যেতিয়া বিয়াটো ভেলিড নহয় তেতিয়া কিন্তু পক্সো আইনটো এইকাৰণে লাগে যে যদি বিয়াই হোৱা নাই তেনেহ'লে তাৰ লগত যদি শাৰীৰিক সম্পৰ্ক কৰিছে তেনেহ'লে নিশ্চয় ৰেপ হৈছে ৰেপ মিনছ 18 বছৰ তলত হ'লে পক্সো তো সেইটোৱে কথা বন্ধুসকল আপোনালোকৰ সামক কিছুমান যদি জ্ঞান মানে কিছু জ্ঞান অৰ্জন কৰিব পাৰিছে তেনেহ'লে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব আৰু আনকো জানিবলৈ সহায় কৰক আৰু সজাগ থাকক সচেতন থাকক কোনো যাতে বাল্য বিবাহ নকৰে সেই বিষয়ে আপোনালোকে সজাগ হওক সচেতন হওক সেইটোৱেই সজাগতামূলক এই ভিডিঅ'টো হয়তো বনাইছোঁ বন্ধুসকল ভাল লাগিলে শ্বেয়াৰ কৰিব ধন্যবাদ জয় হিন্দ